নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক এডুকেশ্যন ফৰ অসম চেনেলটোলৈ প্ৰথমতে স্বাগতম জনাইছোঁ। জেনেৰেল ষ্টাডিজৰ সেইবোৰ প্ৰশ্ন যিবোৰ প্ৰশ্ন এক্সামত ৰিপিট হৈ থাকে তাৰে আজি এটা খণ্ড আপোনালোকৰ কাৰণে পুনৰ লৈ আহিছোঁ। তো ছেশ্যনটোত আমি কিছুমান ইম্পৰ্টেণ্ট প্ৰশ্ন আলোচনা কৰিম, লগতে ইয়াৰ লগত জড়িত অন্যান্য তথ্য আপোনালোকক আগবঢ়াম। আহক আমাৰ ছেশ্যনটো আৰম্ভ কৰোঁ। তো যিখিনি বন্ধু বান্ধৱীয়ে চেনেলটো নতুনকৈ ভিজিট কৰিছে অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰি ল'ব আৰু ভিডিঅ'টো নিশ্চয় লাইক কৰিব। তো ইয়াতে আজিৰ প্ৰথম প্ৰশ্নটো হৈছে ইনক্ৰিজ ইন কেছ ৰিজাৰ্ভ ৰেচিঅ' লিডছ টু। কেছ ৰিজাৰ্ভ ৰেচিঅ' যিটো শ্বৰ্ট ফৰ্মত কোৱা হয় CRR, RBIৰ যিটো মনিটৰী পলিচি আছে তাৰে ভিতৰত অন্তৰ্ভুক্ত এটি এই টাৰ্ম। তো ইয়াতে কেছ ৰিজাৰ্ভ ৰেচিঅ' যেতিয়া বেছি হ'ব তেতিয়া কি হয়? তো এইটো শুদ্ধ উত্তৰটো হৈছে ডিক্ৰিজ ইন বেংক ক্ৰেডিট, বেংকৰ ক্ৰেডিটবিলাক কমি যায়। তো এই কেছ ৰিজাৰ্ভ ৰেচিঅ'টো হৈছে য'ত নেকি আমাৰ যিমানবিলাক বেংক আছে, অন্যান্য বেংক SBIকে আদি কৰি এইবিলাক বেংকে এটা অংশ তেওঁলোকৰ যিমানবোৰ প্ৰপাৰ্টি আছে, প্ৰপাৰ্টি বুলি কওঁতে যিমানখিনি ধন ৰাখি আছে তাৰে এটা অংশ প্ৰায় এটা 10%, 20% তেনেকুৱা ধৰণৰ RBIত জমা থ'ব লাগে, যিটোত কোনো ধৰণৰ ইণ্টাৰেষ্ট নাপায়। তো সেইখিনিকে কোৱা হয় কেছ ৰিজাৰ্ভ ৰেচিঅ'। তো যেতিয়া এই কেছ ৰিজাৰ্ভ ৰেচিঅ'টো বৃদ্ধি হ'ব, বেছিকৈ যেতিয়া থ'ব লাগিব, ধৰি লওক 100% 100 টকা এটা আছে এটা বেংকৰ, 100 টকা কোটি যিমান ধৰে তাৰে প্ৰথমতে আছিল 10% থ'ব লগা আছিল CRR, যদি বেছি কৰি দিয়ে 20% কৰি দিয়ে তেনেহ'লে বেংকৰ হাতত কিমান ৰ'ব? 80% ৰ'ব, কিন্তু 10% কৰোঁতে 90% হয়। তো তেনেকুৱা ধৰণৰ কেছ ৰিজাৰ্ভ ৰেচিঅ'টো যেতিয়া বেছি কৰিব ৰিজাৰ্ভ বেংকে, বেংকৰ হাতত পইচাটো কমি যাব। তো ইয়াৰ পিছৰ প্ৰশ্নটো, ইয়াতে এটা টাৰ্ম দিয়া আছে দ্য ৱৰ্ড ঐকোনমিয়া। এই ঐকোনমিয়াটোৰ অৰ্থ কি? এইটো SSC CGLত অহা প্ৰশ্ন। তো এইটো যথেষ্ট ইম্পৰ্টেণ্ট। ঐকোনমিয়াৰ ফুল ফৰ্মটো হৈছে ইয়াতে হাউচ হোল্ড মেনেজমেণ্ট, অপশ্যন নম্বৰ B2 ইয়াত শুদ্ধ উত্তৰ। তো ইয়াৰ পিছৰটো চাব, লিকুইডিটি প্ৰিফাৰেঞ্চ মিনছ। লিকুইডিটি প্ৰিফাৰেঞ্চ মানে কি বাৰু? ইয়াৰে শুদ্ধ উত্তৰটো হৈছে ডিজায়াৰ অফ পাব্লিক টু হোল্ড কেছ। পাব্লিকে যেতিয়া কেছ ধৰি ৰখিব চেষ্টা কৰিব, তো কেছ ৰাখিব বিচাৰিব, সেইটোৱে হৈছে লিকুইডিটি প্ৰিফাৰেঞ্চ। ইয়াৰ পিছৰটো চাব, নন ইনচিউৰেবল অৰ আনচাৰ্টেনিটি ৰিস্কছ। যিটো নন ইনচিউৰেবল, ইনচিউৰ কৰিব নোৱাৰি, যিটো আনচাৰ্টেনিটি কৈছে, তো সেইটো কি? চেঞ্জ ইন ফেশ্বন, ফ্লোট, ফায়াৰ, চেঞ্জ ইন দ্য প্ৰাইচ অফ কমোডিটি। তো ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি ফ্লোট। বানপানীৰ কথাটো, এইটো কোনো ৰিস্ক ল'ব নোৱাৰি। তো বাকীবোৰত একচুৱেলি ৰিস্ক থাকে বা ইনচিউৰ কৰা হয়, কিন্তু এইটো যিটো কোৱা হয় এক্ট অফ গড, ভগৱানৰ কাৰ্য বুলিও কোৱা হয় এইটো ফ্লোটটো। এইবাৰটো চাব, IRDP ৱাজ ইণ্ট্ৰডিউচড ডিউৰিং দ্য, এই IRDP অৰ্থাৎ ইয়াৰ ফুল ফৰ্মটো হৈছে ইণ্টিগ্ৰেটেড ৰুৰেল ডেভেলপমেণ্ট প্ৰগ্ৰেম। তো এইটো আপোনালোকে মনত ৰাখিব, ইণ্টিগ্ৰেটেড ৰুৰেল ডেভেলপমেণ্ট প্ৰগ্ৰেম। এইটো কোনটো পৰিকল্পনা সময়ত? তো যিহেতু ইয়াতে পৰিকল্পনাটোবোৰ দিয়া আছে 3rd 5-year, 5th 5-year, 6th 5-year, 4th 5-year, তো ইয়াৰে কোনটো পৰিকল্পনাৰ সময়ত এইটো ইণ্ট্ৰডিউচ কৰা হৈছিলে? তো এইটো হৈছে 6th 5-year প্লেন। ইয়াৰ এই সময়, এই ষষ্ঠ পঞ্চবৰ্ষিকী পৰিকল্পনাৰ সময়ত এইটো IRDPটো ইণ্ট্ৰডিউচ কৰা হৈছিলে। আৰু ইয়াৰ উদ্দেশ্যটো আছিলে BPL, যিটো BPLৰ যিমানবোৰ মানুহ আছে এই সংখ্যাটো কমাই নিয়া, অৰ্থাৎ মানুহবোৰক দৰিদ্ৰতাৰ পৰা দূৰীকৰণ কৰা। ইয়াৰ পিছৰ প্ৰশ্নটো চাব, এন অবজেক্ট উইথ এ কনষ্টেণ্ট স্পীড, এটা অবজেক্ট যিটোৰ কনষ্টেণ্ট স্পীড আছে সেইটো কি? তো ইয়াতে সেইমতে আমি উত্তৰটো কৰিব লাগিব, ইন নট এক্সেলাৰেটেড। কনষ্টেণ্ট স্পীডত যেতিয়া বস্তু এটা যাই থাকিব তাৰ মানে এক্সেলাৰেট নহয়, এক্সেলাৰেট মানে কি? ত্বৰণ নহয়, ক্ৰমান্বয়ে ক্ৰমান্বয়ে বৃদ্ধি হৈ যোৱা নাই তাৰ গতিটো, যিটো কনষ্টেণ্টলি আগবাঢ়ি গৈ আছে। ইয়াৰ পিছৰটো, এ ছেটেলাইট ইন ভেকুৱাম, তো এইটো কি কোৱা হৈছে? তো ভেকুৱাম মানে হৈছে শূন্যতা, ভেকুৱামত এটা ছেটেলাইট ৰখা মানে ইয়াতে ইয়াৰ শুদ্ধ উত্তৰ হ'ব ডিৰাইভছ এনাৰ্জি ফ্ৰম গ্ৰেভিটেশ্যনেল ফিল্ড, SSC CGLত অহা প্ৰশ্ন এইটো। তো এই প্ৰশ্নবোৰ ৰেলৱে এক্সামৰ কাৰণে যথেষ্ট ইম্পৰ্টেণ্ট। তো ইয়াৰ পিছৰটো চাব, হুইচ অফ দ্য ফলোয়িং পেয়াৰ্ছ ইজ নট কাৰেক্টলি মেটছ। চাওক, ইয়াতে যথেষ্টখিনি তথ্য সোমাই আছে, ভিটামিন বি পাইৰডক্সিন, ভিটামিন চি এস্কৰ্বিক এচিড, ভিটামিন ই এলফা টকোফেৰল, ভিটামিন ডি আছে ছানচাইন। তো ইয়াতে চাব, প্ৰথমতে কি কৈছে, ভিটামিন বিৰ লগত কি জড়িত হৈ আছে? পাইৰডক্সিন। তাৰ মানে কি? ভিটামিন বিৰ যিটো কেমিকেল নেম, ৰাসায়নিক নাম, সেইটো হৈছে পাইৰডক্সিন। ভিটামিন চিৰ ৰাসায়নিক নাম হৈছে এস্কৰ্বিক এচিড। তো কেতিয়াবা এনেকুৱাকৈ প্ৰশ্ন আহে, ৰেলৱে গ্ৰুপ দি যথেষ্ট আহিছে, ভিটামিন চিৰ ৰাসায়নিক নাম কি, ভিটামিন বিৰ ৰাসায়নিক নাম কি? তো সেইবোৰ আপোনালোকে মনত ৰাখিব, ভিটামিন ইৰ ৰাসায়নিক নাম হৈছে টকোফেৰল বুলিও ক'ব পাৰে বা আলফা টকোফেৰল বুলিও ক'ব পাৰে, দুটা নাম আছে, কলি কেলচিফেৰল, টকোফেৰল, এনেকুৱা ধৰণৰকৈ নাম আছে। আৰু কিন্তু ইয়াতে অপশ্যন ডিটো কি দিছে? ভিটামিন ডি ছানচাইন। ছানচাইনটো ভিটামিন ডিৰ ৰাসায়নিক নাম নহয়, ছানচাইনত ভিটামিন অৰ্থাৎ সূৰ্যৰ পোহৰত ভিটামিন ডিটো পোৱা যায়, কিন্তু ৰাসায়নিক নাম সেইটো নহয়। ভিটামিন ডিৰ যিটো ৰাসায়নিক নাম সেইটো হৈছে কেলচিফেৰল, কেলচিফেৰল।
ইয়াৰ পিছত হোৱাট ইজ ড্ৰাই আইচ, ড্ৰাই আইচ মানে শুকান বৰফ, শুকান বৰফটো কি বস্তু বাৰু? তো সেইটো হৈছে অপশ্যন নম্বৰ এ, ছলিড কাৰ্বন ডাইঅক্সাইড, কাৰ্বন ডাইঅক্সাইডৰ গোটা অৱস্থাটোকেই কোৱা হয় ড্ৰাই আইচ বুলি। মেল মস্কুটোজ টেক দেয়াৰ ফুড ফ্ৰম, মেল মস্কুটো মানে মতা মহবিলাকে ক'ৰ পৰা আহাৰ গ্ৰহণ কৰে? তো এইটো হৈছে এই তেজৰ পৰা নহয় কিন্তু এই চেপ অফ প্লেণ্ট, মাইকী মহেহে তেজৰ পৰা খাদ্য আহৰণ কৰে। তো ইতিমধ্যে 10টা প্ৰশ্নৰ উত্তৰ আলোচনা কৰিলোঁ আৰু 10টা আলোচনা কৰিম। ডিউৰিং হুজ ভাইচৰয়েলটি দ্য কেপিটেল অফ ইণ্ডিয়া ৱাজ শ্বিফ্টেড ফ্ৰম কেলকাতা টু দেলহি, কাৰ কোনগৰাকী ভাইচৰয় কালচোৱাত কলকাতাৰ পৰা দেলহিলৈকে ৰাজধানী স্থানান্তৰ কৰা হৈছিলে? তো ইয়াৰে শুদ্ধ উত্তৰটো হৈছে লৰ্ড হাৰ্ডিংছৰ দিনত। তো হিষ্ট্ৰীৰ এইটো যথেষ্ট ইম্পৰ্টেণ্ট প্ৰশ্ন। তো ইয়াৰ পিছৰটো যাব হু এমং দ্য ফলোয়িং ৱাজ দ্য কোৰ্ট ফিজিচিয়ান অফ কনিষ্কা, নিম্নলিখিত মেজে কোন কনিষ্কাকে ৰাজবৈদ্য থি? তো ইয়াতে কোন কোন আছে চাওক, বাসুমিত্ৰা, নাগার্জুন সরকা আৰু পতঞ্জলি, কোন বাৰু? তো অপশ্যন চিটো ইয়াৰ শুদ্ধ উত্তৰ, সরক আছিলে এই কনিষ্কৰ ৰাজসভাৰ এগৰাকী ৰাজবৈদ্য। তো এইবাৰ প্ৰশ্নটো হৈছে দ্য ৰিজিয়ন হুইচ ইজ এ ৱাটাৰ ডিভাইডেড বিটুইন দ্য গংগা এণ্ড ইণ্ডাছ ৰিভাৰ ছিষ্টেম ইজ, গংগা নদী আৰু সিন্ধু নদীৰ মাজত এনেকুৱা এটা অংশ আছে যিটো জলক্ষেত্ৰ বুলি কোৱা হৈছে, এইটোৱে গংগা আৰু সিন্ধুক দুভাগত বিভক্ত কৰিছে। তো সেই ঠাইখনৰ নাম হৈছে আম্বালা, অপশ্যন নম্বৰ ডিটো ইয়াৰ শুদ্ধ উত্তৰ, যথেষ্ট ইম্পৰ্টেণ্ট প্ৰশ্ন এইটো। তো ইয়াৰ পিছতো ছাবঅৰ্ডিনেট কোৰ্টছ আৰ ছুপাৰভাইজড বাই, ছাবঅৰ্ডিনেট যিমানবোৰ কোৰ্ট আছে সেইবিলাক কোনে ছুপাৰভাইজ কৰে, সুপ্ৰিম কোৰ্ট, ডিষ্ট্ৰিক্ট কোৰ্ট নে হাইকোৰ্টে নে পাৰ্লিয়ামেণ্টে? তো হাইকোৰ্টবিলাকে এই ছাবঅৰ্ডিনেট কোৰ্টবিলাক পৰ্যবেক্ষণ কৰে বা ছুপাৰভাইজ কৰে। ইয়াৰ পিছতো হুইচ অফ দ্য ফলোয়িং ইজ দ্য ৱৰ্ল্ডছ টপ এনভাইৰনমেণ্টেল কনজাৰ্ভেশ্যন এৱাৰ্ড, বিশ্বৰ যিটো আটাইতকৈ টপত আছে এনভাইৰনমেণ্টেল কনজাৰ্ভেশ্যন এৱাৰ্ডৰ ভিতৰত পৰ্যাৱৰণ সংৰক্ষণ পুৰস্কাৰ, তো এইটো কোনটো বাৰু? গল্ডেন বিয়াৰ এৱাৰ্ড, গল্ডেন পেণ্ডা এৱাৰ্ড, গল্ডেন গ্ল'ব এৱাৰ্ড, গল্ডেন এই গল্ডেন পাল্মছ এৱাৰ্ড? ইয়াৰে শুদ্ধ উত্তৰটো হৈছে গল্ডেন পাণ্ডা এৱাৰ্ড, অপশ্যন নম্বৰ বিটো ইয়াৰ শুদ্ধ উত্তৰ। ইয়াৰ পিছত চাব এ গেলভেনোমিটাৰ কেন বি কনভাৰ্টেড টু এ ভল্ট মিটাৰ বাই কানেক্টিং, গেলভেনোমিটাৰ কো কিছে জোৰ কৰ ভল্ট মিটাৰ মে পৰিৱৰ্তিত কিয়া যা সকতা হে? তো ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ বি, এ হাই ৰেজিষ্টেঞ্চ ইন ছিৰিজ। ইয়াৰ পিছৰটো চাব বি ষ্টিং কণ্টেণ্টছ, মধুমক্ষীকে ডাংক মে কিয়া হতা হে, মানে মধু এই মৌমাখিয়ে যে কামোৰে তেতিয়া বিষ লাগি যায়, তো সেই এই মধুমাখিৰ ষ্ট্ৰিংডালত কি আছে বাৰু, কাঠডালত কি আছে? তো এইটো হৈছে এন এচিডিক লিকুইড, এচিডিক লিকুইড, এটা অম্লীয় এবিধ তৰল থাকে যিটোৰ কাৰণে মৌমাখিয়ে কামুৰিলে যথেষ্ট বিষ অনুভৱ হয়। তো ইয়াৰ পিছত আছে হুইচ শ্বিডিউলিং ছাৰ্ভিচেছ ইউজ টু হেণ্ডেল ট্ৰেফিক উইথ ডিফাৰেণ্ট প্ৰায়ৰিটিজ, ভিন্ন ভিন্ন প্ৰাথমিকতাও কে চলনে কে কাৰণ ট্ৰেফিক চম্ভালনে কে লিয়ে কোন চি শ্বিডিউলিং ছাৰ্ভিচ কা প্ৰয়োগ কিয়া যাতা হে? তো ইয়াতে এই ছাৰ্ভিচকেইটাৰ নাম দিছে ট্ৰেফিক মেনেজমেণ্ট, কিউ অ' এছ ট্ৰেফিক শ্বিডিউলিং, কিউ অ' এছ শ্বিডিউলাৰ, কিউ অ' এছ মেনেজাৰ। তো এই ক্ষেত্ৰত ব্যৱহাৰ কৰা হয় কিউ অ' এছ ট্ৰেফিক শ্বিডিউলিং। ইয়াৰ পিছৰো দ্য আউটাৰ মোষ্ট লেয়াৰ অফ ছান ইজ নোন এজ, সূৰ্যৰ সূৰ্য কি সবচে ওপৰী পৰতকো কিয়া কহতে হে, সূৰ্যৰ আটাইতকৈ ওপৰৰ পৰতটোক কি কোৱা হয়, তৰপটোক কি কোৱা হয়? একচুৱেলি আমাৰ অসমীয়াত ক'লে তৰপ হ'ব, হিন্দীত পৰত বুলি কোৱা হৈছে, যিটো লেয়াৰ বুলি কৈছে ইংলিছত। যথেষ্ট ইম্পৰ্টেণ্ট প্ৰশ্ন, সকলো এক্সামত ৰিপিট হৈ থকা প্ৰশ্ন, এইটো কৰোণা বুলি কোৱা হয় সূৰ্যৰ বাহিৰৰ যিটো লেয়াৰ আছে সেই লেয়াৰটোক। তো ইয়াৰ পিছৰ প্ৰশ্নটো যথেষ্ট ইম্পৰ্টেণ্ট, হায়েষ্ট পাৰ্চেণ্টেজ অফ কাৰ্বন ইজ ফাউণ্ড ইন হুইচ ফৰ্ম অফ কইল, কাৰ্বনৰ পৰিমাণ আটাইতকৈ বেছিকৈ কোনবিধ কয়লাত পোৱা যায়, এন্থ্ৰাচাইট, বিটুমিনাছ, পিট, ইগনাইট? তো ইয়াৰে যিটো এন্থ্ৰাচাইট কয়লা আছে ইয়াতে আটাইতকৈ বেছি পৰিমাণে কাৰ্বন পোৱা যায়, যথেষ্ট ইম্পৰ্টেণ্ট এইটো এন্থ্ৰাচাইট কয়লা। তো যিখিনি বন্ধু বান্ধৱীয়ে কাৰেণ্ট এফেয়াৰ বা জি কে ছেশ্যনবিলাক চাই ভাল পায় তেওঁলোকে নিশ্চয় ছেশ্যনটো লাইক কৰিব আৰু পাৰিলে ভিডিঅ'টো আপোনালোকৰ বন্ধু বান্ধৱীবিলাকলৈ শ্বেয়াৰ কৰি দিব, লগতে চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু যদি বেল আইকনটো দবোৱা নাই তেনেহ'লে আইকনটো দবাই ৰাখিব, লেটেষ্ট ভিডিঅ' আপলোড দিলে আপোনালোকে তাৰ ন'টিফিকেশ্যন পাই যাব। আৰু চেনেলটোত যথেষ্টখিনি জব আপডেটো দি থকা হয়, তো আপোনালোকে সেইবোৰ আগ্ৰহে লৈছে বুলি মই ভাবোঁ, আৰু জি কে মেথছ যিমানখিনি লাগে আপোনালোকে কমেণ্ট কৰিব, নিশ্চয় মই আপোনালোকৰ কাৰণে এইবোৰ সহায় আগবঢ়াম। ছেশ্যনটো ইমানখিনি, ধন্যবাদ।